নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকা আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ভিডিঅ'লৈ আগবাঢ়িছোঁ। আজি ভিডিঅ' স্ক্ৰীণত দেখা পাইছে দুটা বিটেল ছাগলী, এটা মেল এটা ফিমেল, এটা মতা ছাগলী এটা মাইকী ছাগলী। মতা ছাগলীটো 8 মাহ 9 মাহ বয়সৰ হ'ব। মাইকী ছাগলীজনী সমপৰ্যায়ৰ 1-2 মাহৰ সৰু হ'ব মতাটোতকৈ। এই দুটা ছাগলী আজি মই বিক্ৰী কৰিছোঁ শিৱসাগৰ ডিষ্ট্ৰিক্টৰ শিমলুগুৰি বুলি এটুকুৰা জেগালৈ। যোৱাকালি দাদাই মোক ফোন কৰিছিল। ফোন কৰি হোৱাটছআপৰ যোগেদি তেখেতে মোৰ ছাগলীৰ ভিডিঅ' চালে। চোৱাৰ পিছত এই দুটা ছাগলী তেখেতে পচন্দ কৰিলে। পচন্দ কৰাৰ পিছত তেখেতে ক'লে যে আপুনি ডেলিভাৰী কৰি দিব লাগে, অৰ্থাৎ মোক ডেলিভাৰী কৰিব দিলে। সেয়েহে আমি ৰাতি চুপাৰত উঠাই ছাগলী দুটা দাদাৰ ওচৰলৈ পঠালোঁ। মই ঘৰৰ পৰা এনেকৈ মোৰ পাৰ্চনেল গাড়ীত লৈ ৰাস্তা কাষলৈকে লৈ গ'লোঁ। তাতে চুপাৰত উঠাই সুন্দৰভাৱে আমি পঠিয়ালোঁ ছাগলী দুটা। চাওক, এনেদৰে আমি চুপাৰৰ ডিগিত উঠাই সুন্দৰভাৱে ছাগলী দুটা পঠিয়াই দিছোঁ। ইমানখিনিয়ে, ভিডিঅ'টো দীঘলীয়া নকৰোঁ। থেংক ইউ ফৰ ৱাচিং, অল দ্য বেষ্ট।